হয় রাজ্য সরকারের এক বিশেষ ব্যবস্থা সরকারি কর্মচারী দুদিনিয়া কই নৈমিত্তিক ছুটি লাভ করেছে আর এই যে ছুটি তেওঁলোকে লাভ করেছে পিতৃ মাতৃ শাহু শহুরর হইতে সময় কথা বলে আর এই ছুটি তেওঁলোকৰ যে 12 দিনিয়া নৈমিত্তিক ছুটি থাকে সেই ছুটির পর কটন করা নহয় বিশেষভাবে তেওঁলোকক এই নৈমিত্তিক ছুটি দিয়া হয়েছে দুদিনের 6 তারিখ আর 7 তারিখর আমি যেহেতু একটা সরকারি কার্যালয়ত উপস্থিত আছো আমি আজি চাবলৈ আহিছো যে আজি আমি তেওঁলোকৰ উপস্থিতি চাবলৈ অহা নাই আজি চাবলৈ আহিছো যে তেওঁলোক সেই ছুটি লৈছেনে নাই যি রাজ্য সরকারের ফলের পর তেওঁলোকক দুদিনিয়া ছুটি দিয়া হয়েছে সেই ছুটি তেওঁলোকে ব্যবহার করেছে নাই আমি সমাজ কল্যাণ বিভাগের যে উজান বজাৰ সঞ্চালকালয়ের কার্যালয়ত উপস্থিত আছো আর আমি এটা যেহেতু অফিসত আহি প্রবেশ করিম এতিয়া দাদা আপুনি যি সরকারের ফলের পর দুদিনিয়াক আপনার যে ছুটি দিয়া হয়েছে সেই ছুটি আপনি গ্রহণ করা নাই নাকি আপনি ঘর পিতৃ মাতৃ বা শাহু শহুরের সঙ্গে সময় কটাবলে যাওয়া নাই ঘর আসলে গুহাটিতে ঘর মূর পরে মারিতলতে থাকো গতি এই কারণে ছুটি লওয়া নাই আজি ছুটি লওয়া নাই হয় এনে আপনার শাহু শহুর কত থাকে হাতিগঞ্জে থাকে গুহাটি গুহাটিতে থাকে আপনি যেহেতু গুহাটিতে থাকে আপনি সদায় পরিয়ালের সঙ্গে থাকে সেইকারণে ছুটি লওয়া নাই হয় আৰু লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম কিমান গৈছে আপোনালোকৰ অফিচৰ পৰা কিমান গৈছে প্ৰায় দেখিছে আপুনি গৈছে ভালেখিনি যিখিনি বাহিৰত থাকে মানুহ গৈছে গুৱাহাটী মানুহখিনি আচলতে আহিছে তেওঁলোকে সদায় যিহেতু মা দেউতাকৰ লগত থাকেই গতিকে ছুটিটো লোৱা নাই আৰু কিমান মানে আপোনালোকৰ কিমান এমপ্লয় এমপ্লয় আপোনাৰ 80 মান আছে চাগে তাৰে কিমানখিনি গৈছে গৈছেতো মানুহ দেখাই নাই আৰু মোক কৈছে তেওঁলোকৰ প্ৰায়ভাগ যিহেতু কৰ্মচাৰীয়ে গৈছে বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু এগৰাকী আছে আপুনি ক'ত ঘৰ আপুনি আপুনি ছুটিটো লোৱা নাই নেকি মই গুৱাহাটীৰ মানুহ এয়াৰপৰ্টৰ ওচৰত মই থাকোঁ হয় আপুনি গুৱাহাটীত থকাৰ কাৰণে লোৱা নাই নাই মই গুৱাহাটীত থকাৰ কাৰণে লোৱা আৰু মা দেউতা নাই হাহু আইতা আছে কিন্তু ওচৰতে থাকে কিন্তু উৎসাহ নাই আৰু যাৰ মা দেউতা আছে বছৰ মূৰ হ'লেও তেওঁলোকে অলপ খবৰ ল'লোঁ কৰ্তব্য তেওঁলোকৰ আৰু যিবিলাক যাৰ আছে তেওঁলোক গৈছে জানে তেওঁলোকৰ ঘৰ যিহেতু গুৱাহাটীতে আৰু সেইকাৰণে তেওঁলোকে সেই ছুটি লোৱা নাই বুলি উল্লেখ কৰিছে আৰু লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ আমি চেষ্টা কৰিম এই অফিচ সমাজ কল্যাণ বিভাগৰ সঞ্চালকালয়ৰ কাৰ্যালয়ত উপস্থিত আছোঁ আমি আৰু তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে গুৱাহাটীৰ ঘৰ কাৰণে তেওঁলোকে লোৱা নাই আৰু প্ৰায়ভাগ তেওঁলোকৰ অফিচৰ প্ৰায়ভাগ লোকে এই ছুটি গ্ৰহণ কৰিছে আৰু তেওঁলোকে পিতৃ মাতৃ বা শাহু শহুৰৰ সৈতে সময় কটাবলৈ তেওঁলোক গৈছে আৰু লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ আমি চেষ্টা কৰিম আপুনি ছুটিটো লোৱা নাই নেকি কিছুমানে লৈছে যে সেইকাৰণে আমি আৰু চবেতো আৰু কেনেকে লব সেইকাৰণে যোৱা নাই আৰু স্পেচিয়েলিয়ে যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্পেচিয়েলি এইটো কথা কৈয়ে আছে যে সময় কটাবলৈ শাহু শহুরের সৈতে পিতৃ মাতৃর সৈতে কারণ তেওঁলোক বহুত অকলশরিয়া হয়ে যায় এই সময়খিনিত সেইকাৰণে এই ছুটি দিয়া হয়েছে তারপিছতো আপুনি যেহেতু আপোনাৰ পাঠশালাত আছে শাহু শহুরের ঘর কিয় নগলে দুটা কারণ এই দুটা ছুটি যেহেতু কেজুয়াল লিভৰ পৰা কটন করাও নয় এনেতো আমিতো সেকেন্ড স্যাটারডে ফোর্থ স্যাটারডে আমি ঘর যাওয়ে ঘরের মানুষখিনি লগ পাওঁয়ে আর আমিতো বিহুতো যামে ঘরত বিহুত গলেতো লগ পামে সেকাৰণে আমি যোৱা নহল আৰু এনেকৈ আপুনি কিয় নগল মই নগ'লোঁ মানে মোৰ ঘৰটো আছে বুঢ়াখবেলি বুঢ়াখবেলি মোৰ মা দেউতাক নাই ইয়াতে থাকোঁ ইয়াতে ফেমিলি থাকে সেইকাৰণে নগ'লোঁ আৰু শ্বশুৰ শাশুৰি ঘৰ আছে তেজপুৰত তেজপুৰত গ'লোঁ হয় কিন্তু তেজপুৰত গ'লোঁ হয় এতিয়া দৰমহা পইচা সোমাইছে একাউণ্টছৰ বাবে মানে কাটি পেলাই লৈ গুচি যায় পইচাখিনি গমে নাপাম কেনেকৈ মোবাইলটোৰ বাবে লৈ গুচি যায় এতিয়া সেইটো কোনো চৰকাৰে হেৰি নকৰে দুইবাৰ কাটি কাটি লৈ গুচি গৈছে দৰমহা পইচা সোমোৱাৰ লগে লগে কাটি পেলাই লৈ গুচি গৈছে পইচা নাই ইয়াৰ কাৰণে যাব পৰা নাই তেওঁ কৈছে যে তেওঁৰ পইচা নাই আৰু সেইকাৰণে তেওঁ নাই যোৱা তেওঁ শাহু শহুৰৰ ঘৰ তেজপুৰত কিন্তু তেওঁ নাই যোৱা এই চৰকাৰৰ যি ছুটি সেই ছুটি তেওঁলোকে গ্ৰহণ কৰা নাই দেখিবলৈ পোৱা গৈছে এই অফিচত কিন্তু বহুকেইজন লোকেই কিন্তু এই যি ৰাজ্য চৰকাৰৰ ফালৰ পৰা যি ছুটি দিয়া হৈছিলে দুদিনীয়াকৈ যি ছুটি দিয়া হৈছে সেই ছুটি কিন্তু গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই আৰু লোক আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম তেওঁ যিহেতু আহি আছে মই দাপুৰ ডাইৰেক্টৰ শান্তনু ভাগৱতী চচলাৰ পৰা চৰকাৰৰ ফালৰ পৰা যে ছুটি দিয়া হৈছিলে সেই ছুটি আপোনালোকে লোৱা নাই হয় নিশ্চিতভাৱে এইটো খুব ভাল পদক্ষেপ আৰু মোৰ মা দেউতা একচুৱেলি 35 বছৰে হ'ল কেতিয়াবাই ঢুকালে মোৰ পৰিয়াল ইয়াতে থাকে গতিকে সেইকাৰণে মই যোৱা নাই আৰু শাহু শহুৰ আপোনাৰ হেৰি মোৰ শহুৰ নাই শাহু আছে কিন্তু মই অলপ দিন আগতে গৈ আহিছোঁ আৰু মোৰ পৰিয়ালে বিহু তেতিয়া যাব তালৈ
সেইকাৰণে মই আচলতে তালৈ ডিব্ৰুগড়ত গৈছেনে? অঁ সেইটো একচুৱেলি মই নাজানো ইমান কিমানে লৈছে, অনলাইন এপ্লাই কৰিছে, আজিয়ে গম পোৱা যাব এতিয়া কিমানে লৈছে, যিহেতু অনলাইন তেওঁলোকে এপ্লাই কৰিছে। একচুৱেল কিমান হেৰিটো মই আপোনাক এতিয়া ক'ব নোৱাৰিম। কিমান থেংক ইউ। হয় হয়, তেওঁ কৈছে যে যি এই চৰকাৰৰ ফালৰ পৰা যি পদক্ষেপ লোৱা হৈছে, তেওঁ কৈছে সেই পদক্ষেপ যথেষ্ট তেওঁলোকে আদৰণি জনাইছে, কিন্তু তেওঁলোকে কৈছে যে গুৱাহাটীত ঘৰ কাৰণে তেওঁলোকে যোৱা নাই। আৰু কিছুমানে কৈছে, একাংশই কৈছে যে কিছুদিন পূৰ্বে গৈ আহিছে, আন একাংশই কৈছে যে আমি বিহুত যাম আৰু সেইকাৰণে যোৱা নাই। মুঠতে এই যি ৰাজ্য চৰকাৰৰ ফালৰ পৰা, আপুনিওতো ইয়াতে চাকৰি কৰে, আপুনি কিয় নগ'লে? না, মোৰ ফেমিলি ইয়াতে আছে আৰু মোৰ নাইট চকীদাৰ ডিউটি আছে। পিতৃ মাতৃ গাঁৱত থাকে। নাই, মাজে মাজে যাই থাকোঁ, সেইকাৰণে আজি যোৱা নাই আৰু, বিহুৰ বন্ধত মিলাই ল'ম দিনু চকীদাৰ লগত। বিশেষ দিন দিয়া হৈছিলে আপোনাৰ সময় কটাবলৈ? নাই দিছে, কিন্তু এতিয়া মোৰ ফেমিলি ইয়াত আছে যিহেতু মই ইয়াতে থাকি ভাল পাওঁ। আপোনাৰ ফেমিলিৰ লগতে আপোনাৰ ফেমিলিৰ প্ৰতি যিমান দায়িত্ব, আপোনাৰ মা দেউতাৰ প্ৰতিওতো সিমানেই দায়িত্ব আছে, কিয় আপুনি? সেইটো আমাৰ দিনু চকীদাৰৰ লগত বিহুত মিলাই ল'ম দিনু দিনু মাৰিম। মই দেখিবলৈ পোৱা গৈছে যে আমি কেইবাজনৰো ভাষ্য শুনাইছোঁ, তেওঁলোকে কৈছে যে বিহুত যাম একেবাৰে আৰু সেইকাৰণে তেওঁলোকে এই ছুটী গ্ৰহণ কৰা নাই আৰু তেওঁলোকে সময় কটাবলৈ পিতৃ মাতৃ বা শাহু ঘৰৰ সৈতে সময় কটাবলৈ যোৱা নাই।